खुल जा सिमसिम। हिमंत विश्व शर्मार नाम लय घटिसिल टका बासिबलो आश्रय बिचारिले मुख्यमंत्री डॉक्टर शर्मार ভিজিলেন্সলৈ নিজে আগবঢ়াইছিল এক কোটি টকা পিছে ৰণত পৰি কলিয়া সাইবুৰ ৰহমান প্ৰাক্তন অ'এছডিক মেনেজ কৰি মানকাছাৰ কেলেংকাৰীৰ পৰা বাচিছিল সাইবুৰে দ্বিতীয় দিনাও চিএম ভিজিলেন্সৰ অভিযান চলে বৰপেটা জিলাৰ বিভিন্ন ঠাইত যিমানেই যেন এছচিএছ বিষয়া সাইবুৰ ৰহমানৰ জীৱনৰ পিষ্ঠা খোল খাইছে সিমানেই যেন ভয়ংকৰ তথ্য ফাদিল হৈছে। পত্নী মীনাক্ষী ৰহমানৰ টিকটৰ নামত এ আই ডি এফক দিছিলে 12 কোটি টকা, কংগ্ৰেছক দিছিলে 3 কোটি টকা। হয়, দ্বিতীয় পত্নী মীনাক্ষী ৰহমানৰ টিকটৰ নামত এ আই ডি এফক দিছিল 12 কোটি টকা, কংগ্ৰেছক দিছিল 3 কোটি টকা। সৰুক্ষেত্ৰী সমষ্টিত বন্ধুত্বমূলক প্ৰতিযোগিতা হৈছিল কংগ্ৰেছ এ আই ডি এফৰ মাজত। পত্নীৰ নিৰ্বাচনৰ নামত সাইবুৰে মুঠ খৰচ কৰিছিল 40 কোটি টকা। দক্ষিণ খালমাৰৰ মানকাছৰত এ ডি চি হিচাপে থাকোঁতে ভূমি আবণ্টনৰ নামত সংঘটিত কৰিছিল ব্যাপক কেলেংকাৰী। এতিয়াৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম লৈ বহুত লোকৰ পৰা কোটি কোটি টকা আত্মসাত কৰিছিল। আৰু তেতিয়া এজন প্ৰাক্তন অ' এছ ডিক মেনেজ কৰি এই কেলেংকাৰীৰ পৰা বাচিছিল সাইবুৰ ৰহমানে। পিছে এইবাৰো একেই ষ্টাইল ল'ব বিচাৰিছিল সাইবুৰে, কিন্তু 100 গৰু মাৰিলে বাঘৰো মৰণ। এ চি এছ বিষয়া সাইবুৰ ৰহমানে মেনেজ কৰিবলৈ কোন কোন এ আই ডি এফৰ নেতাক পঠিয়াইছিল মুখ্যমন্ত্ৰীৰ ওচৰলৈ? সাইবুৰৰ নিৰ্দেশত এ আই ডি এফৰ 3গৰাকী নেতা গৈছিল মুখ্যমন্ত্ৰীৰ ওচৰলৈ, কিন্তু এইবাৰ নিস্তাৰ নহ'ল সাইবুৰৰ। যিমানেই চি এম ভিজিলেন্সৰ তদন্ত আগবাঢ়িছে সিমানেই যেন সম্পত্তি তথ্য পোহৰলৈ আহি আছে। দ্বিতীয় দিনা চি এম ভিজিলেন্সৰ অভিযান বৰপেটা জিলাৰ কেইবা ঠাইৰ উপৰিও কয়াকুচিৰ বাসভৱনত। বৰপেটা জিলাত আছে সাইবুৰৰ 41 ঠাইত ভূমি। বহু সংখ্যক নথি পত্ৰ পাইছোঁ, ডকুমেণ্টছ পাইছোঁ। বৰপেটাত 41 জেগাত সোণ আৰু ডায়মণ্ড পোৱা গৈছে। এতিয়া মই জোখা নাই। পত্নীয়ে নিৰ্বাচনৰ সময়ত দাখিল কৰা সম্পত্তিৰ পাহাৰ দেখিলে আপোনাৰ চকু কপাল উঠিব। হাতীগাঁও আৰু বেলতলাত প্ৰসাদ উপ মট্টালিকাৰ উপৰিও গুৱাহাটীৰ হাতীগাঁও আৰক্ষী থানাৰ সন্মুখত 3 কঠা ভূমি, গুৱাহাটীৰ বৰাগাঁৱত 5 বিঘা ভূমি, আমিনগাঁৱত 14 বিঘা ভূমি, গুৱাহাটীৰ সিজুবাৰীত আছে 7 ঠাইত মাটি, মহানগৰীৰ পাঞ্জাবাৰীত আছে 3 ঠাইত মাটি, মহানগৰীৰ জালুকবাৰীত 3 ঠাইত মাটি, গুৱাহাটীৰ লালমাটিত আছে ভূমি আৰু অট্টালিকা, বৰপেটাৰ কয়াকুচিত আছে বিশাল অট্টালিকা, বৰপেটা চহৰত ভূমি আৰু ব্যৱসায়িক প্ৰতিষ্ঠান। প্ৰতিটো প্লটতে আছে ভাড়া ঘৰ, আছে ৰাজ্যৰ বহু ঠাইত কেইবাটাও পেট্ৰল পাম্প। এক কথাত গ্ৰেপ্তাৰৰ 48 ঘণ্টাৰ পাছতো সাইবুৰৰ সমুদায় সম্পত্তিৰ হিচাপ ওলোৱাই নাই। হিচাপ কৰি ভাগৰি পৰিছে ভিজিলেন্সৰ বিষয়া। খুল যা সিমসিম। সাইবুৰৰ সম্পত্তিৰ হিচাপ কৰি কেলকুলেটাৰো লেবেজান হোৱাৰ উপক্ৰম হৈছে। চাকৰি কালত অজগৰৰ দৰে চকু মেলি ভক্ষণ কৰি থকা সাইবুৰৰ সম্পত্তিৰ লেখ কেতিয়া সম্পূৰ্ণ কৰিব পাৰিব সেয়াহে এতিয়া ভিজিলেন্সৰ বাবে প্ৰত্যাহ্বান হৈ উঠিছে। তাৰ পাছতহে আহিব বিচাৰৰ প্ৰক্ৰিয়া। বৰপেটাৰ পৰা ৰাজু ওজাৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট কুশলৰ সৈতে ববিতা গগৈ, প্ৰাগ নিউজ, গুৱাহাটী।